হ্যালো গাইস, নতুন একটা ভিডিওলে স্বাগতম জানাইছো। আজি আমি ফাইনালি ডিগবৈ গৈ আছো গাইস। একচুয়ালি গাইস, আমি ডিগবৈ গেছ এজেন্সিত গৈ আছো, তা ভৰাই লৈ আহিবি ডিগবৈৰ পৰা। তো ফাইনালি আমি ডিগবৈ গৈ আছো, আপোনালোকে এনজয় কৰকচোন গাইস। স্কুটিখন কেনেকুৱা লাগিছে কমেন্ট কৰি জনাবচোন গাইস। ৰাস্তাত গৈ থাকোঁতে আণ্টিক লগ পালোঁ কামত। এই চিলিণ্ডাৰ আনিব যাওঁ, গেছটো ভৰাই লওঁ। মা আছে ঘৰতে? কলে বেংকলে? বেংকৰ খবৰ আহে, মই কামত গৈ আছোতো, গম নাপাওঁ। কাম হৈ আছে তো এইকেইদিন, কামতে গৈ আছো, গমে নাপাওঁ। অঁ ঘৰতে আছে, ঘৰত যাব না? অঁ ফাইনেলি আমি আহি পালোঁ এজেঞ্চি গাইজ। সেয়ে চাওকচোন ভাল লাগিছে নে, কমেণ্ট কৰি জনাবচোন। ভিতৰত চাওকচোন গাইজ, কিমান ভিৰ, কিমান মানুহ আহিছে চাওকচোন গাইজ। বহুত দেৰি ৰখাৰ পিছত আমাৰ নামটো আহি পালে গাইজ। 900 টকা জমা কৰিব ক'লে আমাক ফাইনেল, তেতিয়া গেছটো আমি পাম বুলি শুনিছোঁ। আপোনালোকৰ তাত কিমান দাম আছে গেছটো জনাবচোন গাইজ, কমেণ্ট কৰি। ইয়াত ফাইনেলি মোক টিকেটখন দি দিছে, ইয়াত লৈ গৈছোঁ মই, টিকেটখন ইয়াত জমা দিব লাগিব মোক।